আনফালে কাছাৰলৈ গৌৰৱ কঢ়িয়ালে সাগৰ আগৰৱালে 482 নম্বৰ লাভ কৰি বাণিজ্য শাখাৰ শীৰ্ষত উজ্জ্বলিল সাগৰ ফলাফলত উজ্জ্বলি উঠিল আৰু বহু কীৰ্তিমান উচ্চতম মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ বাণিজ্য শাখাত প্ৰথম স্থান লাভ কৰি জিলিকিল কাছাৰৰ সাগৰ আগৰৱাল বিবেকানন্দ সিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ ছাত্ৰ সাগৰে 96.4% লাভ করলে মোট 482 নম্বর বাণিজ্য শাখার দ্বিতীয় স্থানত 476 নম্বরের সঙ্গে যোরহাটর ক্রিসেন্ট একাডেমির ছাত্র মানসজ্যোতি বরঠাকুর আনহাতে 474 নম্বরে তৃতীয় স্থান লাভ করলে ডিগবর আর ডি সিনিয়র সেকেন্ডারি স্কুলের ছাত্র নিখিল গুপ্তাই শিলচৰত বানে সংহাৰ চলাই থকাৰ সময়তে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলে কঢ়িয়াই আনিলে আনন্দৰ বতৰা দুদিন আগলৈ একাঠো পানী হোৱা শিলচৰ হাস্পতাল ৰোডৰ বাসিন্দা সাগৰ আগৰৱাল বাণিজ্য শাখাৰ প্ৰথম হ'ল নিজৰ ফলাফলৰ বাবে মাক প্ৰয়াত পিতৃৰ লগতে শিক্ষয়িত্ৰীক ধন্যবাদ জনালে সাগৰ আগৰৱালে হাৰ্ডৱৰ্ক জৰুৰ কৰা পৰা মই সব পঢ়া থা আচ্ছে সে বুকছ জ্যাদা পঢ়া থা মই নোটছ कम क्योंकि आप समझ के अगर पढ़ोगे तो वो ज्यादा मैटर करता है आपको समझ भी आता है अच्छे से क्रेडिट मैं अपने सबसे पहले तो मेरी मम्मी को देना चाहूंगा मेरे स्वर्गीय पापा का दीदी को देना चाहूंगा और मेरे सारे टीचर्स को पुत्रर हाफोइलत उत्फुल्लित सागरर मातृ इतना अच्छा लग रहा है क्योंकि मैं कुछ बता ही नहीं पा रही हूँ कि मुझे क्या बोलना है क्या नहीं बोलना है आज बच्चे के नाम से मम्मी जानी जाएगी बहुत बड़ी बात है मेरे लिए পিতৃ বিয়োগৰ পিছত সাগৰৰ পঢ়াৰ ক্ষেত্ৰত খুৰাকে আগবঢ়াই অহা সহায় সহযোগিতাৰ বাবে খুৰাককো মাতৃয়ে ধন্যবাদ জনালে উসকে পাপা জানে কে বাদ মে বিমল আগৰৱাল নে জো আমাৰে ভাইয়া লাগতে হ্যাঁ উনহনে আগৰ আজ সাপোর্ট নহীঁ কিয়া হোতা তো আজ বচ্চে পঢ় নহীঁ পাতে সহে দিল সে বহুত শুক্রিয়া আদা কৰনা চাহতি হুঁ কি আজ আগৰ ৱো নহীঁ হোতে তো বচ্চে শায়দ ইতনা উন্নতি নহীঁ কৰ পাতে ফেমিলি সাপোর্ট কা ভি হোনা বহুত জৰুৰী হ্যায় ফলাফল লাভ কৰাৰ পিছতে বাণিজ্য শাখাত দ্বিতীয় স্থান দখল কৰা যোৰহাটৰ কেন্দুগুৰিৰ 2 নম্বৰ বামুনগাঁৱত মানসজ্যোতি বৰঠাকুৰৰ ঘৰখনতো আনন্দৰ বন্যা মানসজ্যোতিৰ সফলতাৰ যুঁজখন অৱশ্যে ইমান মসৃণ নহয় সকলোৰে ছাপোৰ্টৰ কাৰণে আজি ইমানখিনি পাব পাৰিছোঁ আৰু খুব ভাল লাগিছে এক্সামটো দিয়াৰ পিছত ভাবিছিলোঁ যে 10th পজিশ্যনৰ ভিতৰত মানে আউট অফ 10 কোনোবা এটা ৰেংকত থাকিব হয়তো কিন্তু 2nd পজিশ্যন এক্সপেক্ট কৰা নাছিলোঁ পাই খুব ভাল লাগিছে বাণিজ্য শাখাত তৃতীয় স্থান লাভ কৰা নিখিল গুপ্তা ডুমডুমাৰ উচ্চামাটিৰ বাসিন্দা নিখিলৰ ফলাফলৰ পিছতে ডিগবৈ আৰ ডি ছিনিয়ৰ ছেকেণ্ডাৰী মহাবিদ্যালয়ৰ প্ৰাংগণত দেখা গ'ল উৎসৱমুখৰ পৰিৱেশ ধলা হাইস্কুলৰ শিক্ষক নন্দলাল গুপ্তা আৰু মাতৃ সোনম গুপ্তাৰ পুত্ৰ নিখিলে ভৱিষ্যতে চাৰ্টাৰ একাউণ্টেণ্ট হোৱাৰ সপোন মনত পুহি ৰাখিছে বহুত ভাল লাগিলে থাৰ্ড ৰেংক আহিলে যে কাৰণে আৰু কষ্ট কৰিছিলোঁ মানে আৰু টিচাৰ্ছবিলাক বহুত ছাপৰ্ট কৰিলে এক্সট্ৰা ক্লাছো ল'লে টিউচনটো নাছিলে হোষ্টেলত থাকিছিলোঁ এইকাৰণে টিচাৰো বহুত ছাপৰ্ট আছিলে আৰু মই আগত চি এ পাৰ্চি কৰিম ভাবি আছোঁ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট